members of IU, all the persons, and on this auspicious occasion that we are celebrating, and being a part of this, I'd like to express my gratitude and thankful to each and everyone. It is my privilege to be a part of this celebration. For the occasion of International Women's Day celebration, I'd like to recite one of my poems written by myself, which was already published in my first poetry book, Rebecca Cynthia Henderberg. And from that book, I'd like to recite a poem. Namaskar. উপস্থিত সচিববৃন্দ, মান অনুসাৰে শ্ৰদ্ধা সন্মান আৰু সেৱা জনাই মোৰ এটা স্বৰচিত কবিতাৰে মই আজিৰ আন্তৰ্জাতিক নাৰী দিৱসৰ শুভ মুহূৰ্ত আপোনালোকৰ বাবে আগবঢ়াই দিছোঁ। কবিতাৰ শিৰোনাম হে নাৰী জগত জননী। হে নাৰী, আজিৰ তুমি নোহোৱা মোৰ অৰ্ধ পৃথিৱী, অৰ্ধ আকাশ। তুমি পৰিপূৰ্ণা পৃথিৱীৰ উজ্জ্বল আলোক ধৰাৰে উদ্ভাসিত। পুৱাৰ উদীয়মান মেঘটোৰ দৰে উজ্জ্বল চঞ্চল, নকৈ ৰোৱা ধাননি ডৰাৰ দৰে সতেজ সেউজীয়া, প্ৰকৃতিৰ দৰে উৰ্বৰা, হৰা ফুলনিৰ এপাহ সতেজ ধুনীয়া গোলা, সৌন্দৰ্যৰ নিখুঁত বৰ্ণনা তুমি নাৰী। প্ৰতি ঘৰত মূৰ্তমান লক্ষীস্বৰূপা তোমাৰ বেশ। এটি হাঁহি, এমুঠি সুখৰ পূৰ্ণাংগ প্ৰতীক তুমি সম্পূৰ্ণ নাৰী। যদি তুমি সত্যযুগৰ ৰামৰ অৰ্ধাংগিনী বনবাসীৰ সীতা, দাপৰত হলা শ্ৰীকৃষ্ণৰ বাঁহীৰ মাতত আকুল ব্যাকুল ৰাধা ৰুক্মিণী আৰু 16 গোপিনী। যুগে যুগে ভিন্ন তোমাৰ পৰিচয়, ভিন্ন তোমাৰ ৰূপ। শৰতৰ অশুভ শক্তি বিনাশিনী দেৱী দুৰ্গা তোমাৰ ৰূপ দশভুজা। লক্ষীৰ বেশ ধৰি হোমৰ কাষত বহি অগ্নিৰ আৰতি দিয়া। ক্ৰোধাম্বিত বেশত নীল বৰণী আই কালী গোসাঁনীয়ে জটাধাৰী নীলকণ্ঠৰ বুকুৰ আমঠু প্ৰাণৰ প্ৰিয়তম হোৱা। সময়ে ভিন্ন ধৰণে সদায় তোমাৰ ৰূপ। হে নাৰী, তুমি বিশ্ববৰেণ্যা, বিশ্ববন্দিতা। মাতৃ, পত্নী, প্ৰিয়তমা, ভগ্নী, শত সহস্ৰ পৰিচয় তোমাৰ। তুমি পৃথিৱীৰ স্ৰষ্টা, সমাজ প্ৰভূতা, বিদুষী মহীয়সী তোমাৰ ৰূপ। সময় সদায় তোমাৰ ৰূপ। কেতিয়াবা নিয়তি, কেতিয়াবা সমাজে, কেতিয়াবা মানুহে তোমাক সজাই ডাইনী, ধৰ্ষিতা, অৱহেলিতা, লাঞ্ছিতা। হাই, পাহৰি গ'ল এই সমূহ বিশেষণৰ আঁৰত আছিল নাৰী, শক্তিস্বৰূপা নাৰী। তুমি সৃষ্টিৰ গান গোৱা, প্ৰজ্ঞানৰ ডিঙৰা মেলি আগুৱাই যোৱা। তোমাক অনুসৰণ কৰি আগবাঢ়ে এখন ঘৰ, এখন সমাজ, এখন দেশ। বিশ্বজননীতাৰ কণ্টকময় পথে পথে হাতে হাতে হাত ধৰি বাট দেখুৱাই নিয়ে আগবাঢ়ি। হে নাৰী, সুন্দৰৰ যাত্ৰাৰ অক্লান্ত সংগী, সৃষ্টিৰ পাতনিত জন্মা এটি সুকোমল কৰুণ গান, এটি সুকোমল পোহৰৰ গান, মানুহ সভ্যতাৰ গান, সমাজ বিকাশৰ গান, দেশৰ উন্নতিৰ গান। তুমি গান, তুমি প্ৰাণ, তুমি নাৰী, জগত জননী, বিশ্ববন্দিনী। বিশ্বৰ নাৰী দিৱস উপলক্ষে বিশ্বৰ প্ৰতিগৰাকী নাৰীলৈ উৎসৰ্গিত এই কবিতা। ধন্যবাদ।